হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল এইটো ভিডিঅ'ত অনুশীলনী টু পইণ্ট ফ'ৰৰ প্ৰশ্নসমূহৰ সমাধান অতি সহজভাৱে কৰি দিয়া হৈছে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা আৰু ওচৰত থকা ন'টিফিকেশ্যন ঘণ্টাটো অন কৰি ৰাখিবা কুৱেশ্যন নম্বৰ ওৱান পূৰণ ফল নিৰ্ণয় কৰা অৰ্থাৎ এই দুটা পূৰণ কৰিলে যি পোৱা যাব সেইটোৱেই পূৰণ ফল তো আমি এই প্ৰশ্নটোৰ সমাধান দুটা পদ্ধতিত কৰিম এতিয়া প্ৰথমে আছে জিৰ' পইণ্ট জিৰ' ওৱান এইটো আমি এইদৰে লিখিব পাৰোঁ মানে দশমিকটো নিদিয়াকৈ এনেকৈ লিখিব পাৰোঁ আৰু তাৰ তলত এটা এক দিব লাগিব দশমিকৰ পিছত কিমানটা সংখ্যা ডিজিট আছে দশমিকৰ পিছত এটা দুটা অংক আছে দুটা অংকৰ কাৰণে দুটা জিৰ' অৰ্থাৎ জিৰ' জিৰ' ওৱান বাই ওৱান হাণ্ড্ৰেড এতিয়া এই যে ওৱানৰ বাওঁফালে জিৰ' এই জিৰ'বিলাকৰ প্ৰয়োজন নাই সেইকাৰণে এইটো নিদিলেও হ'ব অৰ্থাৎ ওৱান বাই ওৱান হাণ্ড্ৰেড ইণ্টু ফাইভ দিয়া আমি ফাইভৰ তলত একো নাই কিন্তু অৰ্থাৎ ফাইভ এইটো ওপৰত থকা সংখ্যা এইটো আমি কি কৰিম এই ফাইভটো ওপৰৰ লগত ওপৰৰ পূৰণ যাব অৰ্থাৎ ওৱান পূৰণ ফাইভ ফাইভ হ'ব আৰু তলত ওৱান হাণ্ড্ৰেড আকৌ এই ফাইভক ওৱান হাণ্ড্ৰেডে হৰণ কৰা একদম সহজ তলত থাকিলে এইটো হৰণ কৰা বুজায় এইটো একদম সহজভাৱে এই ফাইভ লিখিব লাগিব মনত ৰাখিবা হৰণ হ'লে দশমিক বাওফালে যায় এতিয়া পাঁচৰ দশমিক নাই নাই মানে এইটো ইয়াত আছে ইয়াৰ পৰা কি বাওফালে যাব কিমান বাওঁফালে একৰ লগত কিমানটা জিৰ' আছে দুটা জিৰ' গতিকে দুই অংক বাওঁ ফালে অৰ্থাৎ ইয়াৰ পৰা দুই অংক অৰ্থাৎ এক দুই ইয়াত যাব এইটো জিৰ' পইণ্ট জিৰ' ফাইভ আমি এনেকৈ ডাইৰেক্টলি কৈছোঁ যদি আমি হৰণ কৰোঁ এশৰে পাঁচশ খৰণ যাব পাছক খৰণ কৰিব লাগিব পাঁচৰ খৰণ নাযায় কাৰণ ইয়াতে তিনিটা অংক আছে সেইকাৰণে আমি দশমিক দিব লাগিব দশমিক দিলে এটা শূন্য লিখিব পাৰি তাৰপিছতো ইয়াতে দুটা অংক এইটো সৰু হৈ যায় আৰু এটা জিৰ' লাগিব দশমিক দিওঁ এটা জিৰ' লিখিছোঁহে আৰু যদি জিৰ' লাগে ওপৰত এটা যিমানটা জিৰ' দিব পৰা যাব তলত লিখিব পৰা যাব এতিয়া ফাইভ হাণ্ড্ৰেড হৈছে এইটো ওৱান হাণ্ড্ৰেড পাঁচ দি যাব এশ পাঁচ গুণ পাঁচশ হ'ব তো আমি কি পালোঁ পইণ্ট জিৰ' ফাইভ এইটোৱেই পালোঁ এইটো আৰু এটা পদ্ধতিত কৰি দেখুৱাব পাৰোঁ জিৰ' পইণ্ট জিৰ' ওৱান ইণ্টু ফাইভ এইটো আমি ডাইৰেক্টলি পূৰণ কৰিব পাৰোঁ কেনেকুৱা চাই লোৱা ইয়াতে কি আছে জিৰ' পইণ্ট জিৰ' ওৱান এই বাওঁফালে শূন্যবিলাক নেলি কি আছে ওৱান ত' ওৱান ইণ্টু ফাইভ ওৱানৰ লগত ফাইভ পূৰণ কৰিলে ফাইভ হ'ব এতিয়া মন কৰা এই যে ওৱান সংখ্যাটো আছে একচুৱেলি এইটো কি এইটোৰ কিমান ঘৰ বাওঁফালে দশমিক আছে আমি গণিব লাগিব এক দুই দুই অংক বাওঁফালে দশমিক আছে ইয়াততো দশমিক নাই দুই অংক বাওফালে যদি দশমিক আছে তো আমি পূৰণ ফটোতো ফাইভ হয় এতিয়া মন কৰা এই সংখ্যাটোৰ দুই অংক বাওঁফালে আমি দশমী দিব লাগিব এইটো দশমী দুই অংক পাব ফালে মানে এটা দুটা অংক নাই আমি জিৰ' দিম অৰ্থাৎ এক দুই ইয়াতে দশমিক দিব লাগিব আমি পালোঁ জিৰ' পইণ্ট জিৰ' ফাইভ দুই নম্বৰ প্ৰশ্ন এইটো আমি দুটা পদ্ধতিত কৰি দেখুৱাম তো ছিক্স ইণ্টু টু পইণ্ট চেভেন আমি যদি ইয়াৰ দশমিক গুচাই দিওঁ আমি ইয়াতে দশমিক নোহোৱাকৈ যি আছে এইটো লিখি দিওঁ নিদিয়াকৈ দশমী নিদিয়াকৈ টুৱেণ্টি চেভেন তলত এটা এক দিব লাগিব আৰু দশমীশৰ পিছত কিমানটা অংক আছে এটা অংক গতিকে এটা জিৰ' দিব লাগিব অৰ্থাৎ টুৱেণ্টি চেভেন বাই টেন আৰু এইটো একেই এতিয়া আমি কি কৰিম যে টুৱেণ্টি চেভেনৰ লগত ছিক্স পূৰণ কৰিব লাগিব আৰু তলততো অকল টেন থাকিব ছিক্স ইনটু টুৱেণ্টি চেভেন কিমান হ'ব ছয় সাত গুণ বিয়াল্লিছৰ দুই সাতত চাৰি থাকিব ছয় দুগুণ বাৰ আৰু চাৰি ষোল্ল ওৱান ছিক্সটি টু বাই টেন এতিয়া ওৱান ছিক্স টু তলত ডিভাইডেড বাই টেন অৰ্থাৎ দহেৰে যদি হৰণ কৰোঁ দহৰ লগত এটা জিৰ' আছে তো এই অংকটোৰ সুফালৰ পৰা এক ঘৰ বাওঁফালে দশমিক হ'ব যিহেতু এটা জিৰ' আছে দশমিকটো ইয়াতে হ'ব ছিক্সটিন পইণ্ট টু নাইবা এইটো আৰু এটা প্ৰতিশোধ কৰিব পাৰি সেইটো কি যেনে ধৰি লোৱা ইয়াতে আছে ছিক্স ইণ্টু টু পইণ্ট চেভেন এইটো আমি দশমিক টু নিদিয়াকৈ পূৰণ কৰিম টুৱেণ্টি চেভেন ইনটু ছিক্স কিমান হ'ব ছয় সাত গুণ বিয়াল্লিছ দুই আৰু চাৰি থাকিব ছয় দুই গুণ বাৰ আৰু চাৰি ষোল্ল ওৱান ছিক্স টু এই সংখ্যাটো দশমিক দিয়া নাই দশমিক যদি নাথাকে তাৰমানে এইটো লাষ্টত থাকে ইয়াতে হে নাথাকে মানে লাষ্টত এতিয়া আমি যি দুটা সংখ্যা পূৰণ কৰিছোঁ তাৰ ইটোতো দশমিক নাই ইয়াত দশমিক আছে ইয়াত দশমিক কেই অংক বাওফালে আছে এক অংক বাওফালে তো এইটোও কি হ'ব দশমিকটো এক অংকে বাওঁফালে আহিব অৰ্থাৎ ইয়াত আহিব তাৰমানে দশমিক দিব লাগিব আমি এইখিনিত ছিক্সটিন পইণ্ট টু কুৱেশ্যন নাম্বাৰ থ্ৰী আমি এইটো দুটা পদ্ধতিত কৰিম তো আমি প্ৰথমে ইয়াত দশমিকটো গুচাই দিম দশমিক গুচালে এইটো হ'ব থ্ৰী এইট নাইন এতিয়া তলত এক দিয়াৰ পিছত আমি চাব লাগিব দশমিকৰ পিছত কিমানটা অংক আছে এটা দুটা অংক গতিকে আমি ইয়াতে দুটা শূন্য দিম আৰু পূৰণ ফ'ৰ তো ফ'ৰৰ তলত একো নাই মানে ওৱান আছে আমি আমি এনেকৈও দিব পাৰোঁ তো ওপৰৰ তলত আছে ওৱান হাণ্ড্ৰেড ইণ্টু ওৱান ওৱান হাণ্ড্ৰেডেই হ'ব আৰু থ্ৰী হাণ্ড্ৰেড এইট্টি নাইন ইন্টু ফ'ৰ এইটো পূৰণ কৰিলে হ'ব চাৰি ন গুণ চাৰি তেইছ ছয় সাত তিনি চাৰি আঠ গুণ বত্ৰিছ সাত তিনি পঁয়ত্ৰিছ পাঁচ আৰু তিনি চাৰে তিনি বাৰ পোন্ধৰ ওৱান ফাইভ ফাইভ ছিক্স এতিয়া এইটোক আকৌ আমি যদি এশৰে হৰণ কৰোঁ আমি কি পাম চাই লোৱা এইটোৰ দশমিক দিয়া নাই অৰ্থাৎ এইটো সোঁফালে আছে এতিয়া আমি যদি এশৰে হৰণ কৰি এশত কিমানটা জিৰ' আছে দুটা জিৰ' অৰ্থাৎ দশমিকটো দুই অংক বাওঁফালে আহিব এক দুই ইয়াতে আহিব এইটো উত্তৰ আকৌ যদি তোমালোকে ভাবা যে হৰণ কৰি দেখুৱাবা যে ছাপ এশৰে হৰণ হ'ব ওৱান ফাইভ ফাইভ ছিক্স ইয়াতে এক দুই তিনি অংক আছে আমি ইয়াতে তিনিটা ল'ব লাগিব তিনিটা হয় এই তিনিটা যদি লওঁ এশ পঁচপন্ন আছে এইটো এক দি যাব এশ এক গুণ এশ বি কৰিলে পাঁচ পাঁচ ইয়াতে হ'ব ছয় এতিয়া পাঁচবাৰ যাব পাঁচ এক এশ পাঁচ এশ গুণ পাঁচশ বি কৰিলে ছয় এইটো পাঁচ এতিয়া আৰুতো ওপৰৰ পৰা সংখ্যা নোমাব পৰা নাই গতিকে নাম অংকই নাই তেতিয়াহ'লে আমি কি কৰিম দশমিক দিম দশমিক দিলে আমি এটাই শূন্য লিখিব পাৰিম এতিয়া এইটো পাঁচশ ষাঠি আছে এশক আকৌ এইটো পাঁচবাৰ যাব এশৰ লগত পাঁচ পূৰণ কৰিলে পাঁচশ বি কৰিলে জিৰ' ছয় দশমিকটো দিয়া আছেই গতিকে আৰু এটা জিৰ' লিখিব পাৰিম বাৰে বাৰে এটাকৈ জিৰ' লিখিব পৰা যাব এতিয়া এশৰ লগত ছয় পূৰণ কৰিলে ছয়শ হ'ব তো আমি কিমান পালোঁ ফিফটিন পইণ্ট ফাইভ ছিক্সেই পালোঁ এইটো আৰু এটা পদ্ধতি কৰিব পাৰি সেইটো সেইটো হৈছে থ্ৰী পইণ্ট থ্ৰী পইণ্ট এইট নাইন তাৰ লগত ফ'ৰ পূৰণ গতিকে এইটো তাৰ কাৰণে কি কৰিব লাগিব আমি প্ৰথমে এই দশমিক নিদিয়াকৈ পূৰণ কৰিম যেনেকৈ থ্ৰী এইট নাইন ইণ্টু ফ'ৰ পূৰণ কৰিলে আমি পাম ছিক্স ফাইভ ফাইভ ও ওৱান এইটোৱে পাম গতিকে ওৱান ফাইভ ফাইভ ছিক্স এতিয়া এই সংখ্যাটোত এতিয়া দশমিক প্লেচ কৰিলেই হ'ব আমি যি দুটা সংখ্যা পূৰণ কৰিছোঁ ইয়াত দশমী নাই ইয়াত আছে এতিয়া কেইঘৰ বাওঁফালে আছে এক ঘৰ দুই ঘৰ অৰ্থাৎ দুই অংক বাওঁফালে আমি উত্তৰতো কি কৰিম দুই অংক বাওঁফালে দিম অৰ্থাৎ এক দুই ইয়াতে দিম ফিফটিন পইণ্ট ফাইভ ছিক্স চাৰি নম্বৰ এইটো আমি প্ৰথমে দুটা বজি কৰি দেখুৱাম এই সংখ্যাটোৰ দশুমিক নিদিয়াকৈ যদি লিখোঁ ছেভেন হাণ্ড্ৰেড টুৱেণ্টি ওৱান আৰু তলত হ'ব এক আৰু দখমিকৰ পিছত যিহেতু দুই অংক আছে আমি দুটা জিৰ' দিম পূৰণ নাইন ত' নাইনক আমি এনেকৈ লিখিব পাৰোঁ নাইন বাই ওৱান তলত এশ নাই মানে ওৱান দিব পাৰোঁ তলত এশৰ লগত এক পূৰণ কৰিলে এশ হ'ব ছেভেন হাণ্ড্ৰেড টুৱেণ্টি ওৱান ইন্টু নাইন আমি যদি পূৰণ কৰোঁ ন একগুণ ন ন দুগুণ ওঠৰ আঠ এক থাকিব নহত গুণ ছিক্সটি থ্ৰী আৰু ছিক্সটি ফ'ৰ এইটো হ'ব এতিয়া এখৰে হৰণ ছিক্স ফ'ৰ এইট নাইন এখৰে হৰণ এই ধৰণৰ হৰণ একদম সহজ এখৰ লগত কেইটা শূন্য আছে দুটা শূন্য গতিকে যিহেতু দুটা শূন্য আছে দুই ঘৰ বাওঁফালে ধুমুকি দিব লাগিব এক দুই ইয়াতে আহিব এইটো উত্তৰ তো এইটো আৰু এটা পদ্ধতিত কৰিব পাৰোঁ এইটো কি যে ছেভেন পইণ্ট টু ওৱান ইণ্টু নাইন আমি এই দশমিক নিদিয়াকৈ পূৰণ কৰিম ছেভেন টুৱেণ্টি ওৱান ইনটু নাইন পূৰণ কৰিলেতো এই এইটোৱেই পাম ছিক্স ফ'ৰ ছিক্স ফ'ৰ এইট নাইন ছিক্স ফ'ৰ এইট নাইন এতিয়া আমি দশমিক দিব লাগিব আমি যি দুটা সংখ্যক পূৰণ কৰিছোঁ তাৰে এইটোত দশমিক আছে এতিয়া আমি সোঁফালৰ পৰা চাব লাগিব সোঁফালৰ পৰা এক দুই দুই অংক বাওঁফালে দশমিক আমি উত্তৰৰ ক্ষেত্ৰতো দুই অংক বাওঁফালে অৰ্থাৎ ইয়াত দশমিক দিম কোশ্চেন নাম্বার ফাইভ এটু আমি দুটা পদ্ধতি করিম এইট ইন্টু এয়ার প্রথমে দশমিকটু লিখিম আর দশমিক পিছিয়ে যেহেতু এটা অংক আছে গতি একৰ পিছ এটা শূন্য দিম তো তলত একো নাই আমি তো দিব তো তলত এক লগত আর দশ পূৰণ কৰিলে দশ হব এটা এইট আমি যদি পূৰণ করো হ্যাঁ লগত এটু পূৰণ কৰিলে সাত আট গুণ ছাপ্পন সিক্স ফাইভ থাকিল এক গুণ পাঁচ আৰু এক থাকিল আঠ এক গুণ আঠ আৰু নাইন থ্ৰী ছিক্স এতিয়া নাইন থ্ৰী ছিক্স আমি হৰণ কৰিম দহেৰে দহৰ লগত কি এটা শূন্য আছে তো এটা শূন্য থাকিলে এই সংখ্য এক সোঁফালৰ পৰা এক অংক বাওঁফালে দশমীক দিব লাগিব নাইণ্টি থ্ৰী পইণ্ট ছিক্স তো এইটো আমি আৰু এটা পদ্ধতিত কৰিব পাৰোঁ সেইটো কি যে এইট ইণ্টু ওৱান ওৱান চেভেন আমি দশমিকটো নধৰাকৈ পূৰণ কৰিম ওৱান ওৱান ছেভেন ইন টু এইট পূৰণ কৰিলে আমি পাম নাইনটি নাইন হাণ্ড্ৰেড থাৰ্টি ছিক্স ত' নাইন থ্ৰী ছিক্স আমি যি দুটা সংখ্যা পূৰণ কৰিছোঁ তাৰে ইয়াত দশমিক আছে আমি খুব ফালৰ পৰা চাম যে কেইঘৰ বাওফালে অৰ্থাৎ কিমানটা অংক বাওঁফালে দশমিক এক অংক বাওঁফালে ইয়াতেও এক ঘৰ বাওফালে দশমিক হ'ব অৰ্থাৎ নাইণ্টি থ্ৰী পইণ্ট ছিক্স কুৱেশ্যন নাম্বাৰ টু মান নিৰ্ণয় কৰা অৰ্থাৎ তলত দিয়া যে গণিতবোৰ থাকিব তাৰ মান নিৰ্ণয় কৰিব লাগিব তো প্ৰথমে আমি এক নম্বৰ চাওঁ ইয়াতে আছে জিৰ' পইণ্ট ছিক্স ইণ্টু টেন এইটো দশমিকৰ সংখ্যা আকৌ দহৰ লগত পূৰণ মনত ৰাখিবা যদি দহ এশ এক হাজাৰ দহ হাজাৰ এক লাখ এই ধৰণৰ অৰ্থাৎ একৰ পিছত শূন্য শূন্য থকা এই ধৰণৰ সংখ্যাৰে পূৰণ কৰা একদম সহজ তাৰ কাৰণে তোমালোকে এই দুটা বাক্যক বহীত লিখি ৰাখিবা আৰু মনত ৰাখিবা তেনে অৱস্থাত অৰ্থাৎ দহ দহ এশ এক হাজাৰ দহ হাজাৰ এক লাখ এই ধৰণৰ সংখ্যাৰে পূৰণ কৰাৰ ক্ষেত্ৰত আমি খালি দশমিক বিন্দুটো আমি সোঁফালে বাওফালে এনেধৰণৰ তাৰ স্থানটো সলনি কৰিলে হৈ যাব অৰ্থাৎ তোমালোকে মনত ৰাখিবা পূৰণ কৰিলে দক্ষিমিক বিন্দুটো সোঁফালে লৈ যাব লাগিব অৰ্থাৎ যদি এই ধৰণৰ সংখ্যা দি পূৰণ কৰা হয় দক্ষিমিক বিন্দু য'ত আছে তাৰ পৰা সোঁফালে যাব এতিয়া কিমান অংক সোঁফালে যাব মই এতিয়া বুজাই দিম আৰু যদি হৰণ কৰা হয় হৰণ কৰিলে দক্ষিমিক বিন্দুটো বাওঁফালে লৈ যাব লাগিব অৰ্থাৎ য'ত থাকিব তাৰ পৰা বাওঁফালে যাব এতিয়া তোমালোকে মন কৰা এই প্ৰশ্নটোত জিৰ' পইণ্ট ছিক্সৰ লগত টেন পূৰণ আছে তো আমি কৈছে দশমিক বিন্দুটো পূৰণ কৰিলে দশমিক বিন্দুটো সোঁফালে যাব তো ইয়াতে চাই লৈ মন কৰা জিৰ' পইণ্ট ছিক্স এইটো আছে দশমিক বিন্দু য'ত আছে তাৰ পৰা সোঁফালে যাব এতিয়া কিমান অংক সোঁফালে যাব ই চাব লাগিব এইটো এইটো দহ আছে অৰ্থাৎ ইয়াতে জিৰ' কিমানটা আছে একৰ লগত এটা আছে তো এক অংক সোঁফালে য'ত আছে তাৰ পৰা এক অংক মানে এই ছয়ৰ সোঁফালে অৰ্থাৎ ইয়াত যাব আৰু দিব নালাগে এতিয়া দশমী পিছত আৰু একো নাই একো নাই মানে যদি দশমিকৰ সোঁফালে একো নাথাকে আৰু লিখিব নালাগে তো এইটো উত্তৰ হ'ব ছিক্স এই জিৰ'ও লিখিব নালাগে ছিক্স এতিয়া তোমালোকে যদি ভাবা নহয় সঁচাকৈ পূৰণ কৰিবা চাই লোৱা এইটো জিৰ' পইণ্ট ছিক্স এনেকৈ দহৰ লগত পূৰণ কৰিলে কি হ'ব শূন্য শূন্য এক দি পূৰণ কৰিলে ছয় এক শূন্য শূন্য এতিয়া জিৰ' ছিক্স জিৰ' এতিয়া কেইঘৰ বা ফালে দশমী হৈছে এক ঘৰ ইয়াত হ'ব আমি কি পাইছোঁ জিৰ' পইণ্ট জিৰ' ছিক্স পইণ্ট জিৰ' ত' ছিক্স পইণ্ট জিৰ' দশমীৰ পিছত যিহেতু জিৰ' আছে সেইটো দিব নালাগে ছিক্স তোমাৰ এইটোৱেই পাইছোঁ এতিয়া আমি চাওঁ নেক্সট এন্সাৰটো ইয়াতো আমি কি আছে টু পইণ্ট এইটৰ লগত টেন পূৰণ অৰ্থাৎ আছে টু পইণ্ট এইট তাৰ লগত দহ পূৰণ দহত কিমানটা জিৰ' আছিল এটা জিৰ' ইয়াতো দশমী য'ত আছে তাৰ পৰা এক ঘৰ সোঁফালে যাব অৰ্থাৎ ইয়াৰ পৰা এক ঘর ইয়াত তো এইটো দিব না লাগে এইট পইণ্ট এতিয়া এটা পিছত আৰু একো নাই নহয় যদি সোঁফালে একো না থাকে দিবই না তো আমাৰ এনচাৰ হল টুৱেণ্টি এইট থ্ৰী নাম্বার ইয়াতে আছে ফাইভ পইণ্ট ছেভেন ইন্টু ওৱান হাণ্ড্ৰেড তো এইটো আছে ফাইভ পইণ্ট ছেভেন ইয়াতে পূরণ পূরণ কৰিলে দশমিক সোঁফালে যাব তো লগত কেইটা শূন্য আছে দুটা শূন্য অর্থাৎ দশমিক যত তাৰ পৰা দুই অংক সোঁফালে কিন্তু তোমালোকে মন করা দশমিৰ পিছত আছে এটা অংক দুটা অংক নাই নহয় জিৰ' দি পেলাই দুটা অংক বনাব লাগিব এতিয়া দখমিকটো কৈ যাব ইয়াৰ পৰা এক দুই এয়া লৈ যাব গতিকে এইটো দিব নালাগে হে মই তোমালোকক দেখুৱাবৰ কাৰণেই দশমিকটো দিছিলোঁ আৰম্ভণিতে এইটো হ'ব ফাইভ ছেভেন জিৰ' পইণ্ট এতিয়া পইণ্টৰ পিছত একো নাই অৰ্থাৎ এইটো আৰু পইণ্টৰ পিছত একো পইণ্টটোৱেই দিব নালাগে ফাইভ হাণ্ড্ৰেড ছেভেণ্টি তোমালোক এতিয়া নেক্সটটো লৈ মন কৰা এইটো কি আছে থ্ৰী পইণ্ট ছেভেন নাইন ইন্টু ওৱান হাণ্ড্ৰেড থ্ৰী পইণ্ট ছেভেন নাইন ইয়াতে দশমী একটো য'ত আছে তাৰ পৰা দুই অংক হ'ব লাগে কাৰণ একৰ লগত দুটা শূন্য আছে দুই অংক হ'ব লাগে এক দুই অৰ্থাৎ ইয়ালৈ যাব এইটো দিব নালাগে থ্ৰী পইণ্ট থ্ৰী ছেভেন নাইন পইণ্ট এতিয়া পইণ্টৰ বিষয়ে আৰু একো নাই গতিকে থ্ৰী ছেভেন নাইন ইজ দ্য এনচাৰ কুৱেশ্যন নম্বৰ ফাইভ ইয়াতে আছে ফ'ৰ পইণ্ট টু এইট ছিক্স ইনটু ওৱান হাণ্ড্ৰেড এইটো এ ফৰ টু এইট ছিক্স এতিয়া মই আৰম্ভণিতে দশমিকটো নিদিলোঁ দশমিক ক'ত আছে এইটো জানো দশমিক আছে ইয়াতে আছিল ত' ইয়াতে আমি পূৰণ কৰিম এশ একৰ লগত দুটা শূন্য আছে দশমিক ইয়াতে আছিল য'ত আছিল তাৰ পৰা দুই অংক সোঁফালে যাব এক দুই অৰ্থাৎ ইয়াতে বহিব ফ'ৰ টু এইট পইণ্ট ছিক্স এইটো আমি একেদৰে কৰিম ইয়াতে আছে ওৱান টু ফাইভ ফ'ৰ দশমিক নিদিলোঁ কিন্তু আমি দশমিক ক'ত আছিল সেইটো জানোঁ তো এশৰে পূৰণ হ'ব দশমিক আছিল ইয়াতে যিহেতু একৰ লগত দুটা শূন্য এক দুই অৰ্থাৎ ইয়াত যাব এতিয়া দশমীৰ পিছত আৰু একো নাই নহয় আমি আৰু দশমিক নিদিলেও হ'ব ওৱান টু ফাইভ ফ'ৰ ইজ দ্য এন্সাৰ ছেভেন নাম্বাৰ ইয়াতো আমি অতি সহজে সমাধান কৰিব পাৰিম আমি প্ৰথমে এই সংখ্যাটো লিখিলেও টু টু থ্ৰী ফ'ৰ এতিয়া ইয়াত পূৰণ হ'ব এক হাজাৰেৰে এক হাজাৰৰ লগত তিনিটা শূন্য আছে গতিকে দশমিক য'ত আছিল তাৰ পৰা তিনি অংক সুফালে যাব দশমিক চাই লোৱা ইয়াতে আছিল ইয়াতে আছিল ইয়াৰ পৰা তিনি অংক এক দুই তিনি অৰ্থাৎ ইয়াতে হ'ব দশমিক দশমিক বিষয়টো আৰু একো নাই গতিকে এনচাৰ হ'ব টু টু থ্ৰী ফ'ৰ আমি যদি নেক্সট অংকটো লৈ মন কৰোঁ ইয়াতে এইটো অংক আছে আমি দশমিক নিদিয়াকৈ যি নাইন ফাইভ টু ফ'ৰ এতিয়া এই সংখ্যাটো দশমিক আছিল ক দশমিক আছিল ইয়াতে এতিয়া আমি পূৰণ কৰিম এক হাজাৰেৰে এক হাজাৰৰে তিনিটা শূন্য আছে গতিকে য'ত আছিল তাৰ পৰা তিনি অংকও পাৰে য'ত আছিল তাৰ পৰা আছিল ইয়াতে ত' এক দুই তিনি ইয়াত লৈ যাব থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ফিফটি টু পইণ্ট ফ'ৰ ত' ইয়াতে চাই লোৱা সংখ্যাটো এনে এনেধৰণৰ আছিল এইটো আমি দশমিকটো মচি দিম পিছত ইয়াতে পূৰণ হ'ব টেনেৰে টেনৰ লগত এটা শূন্য আছে ত' দশমিক য'ত আছিল তাৰ পৰা এক ঘৰ সোঁফালে যাব আছে ইয়াতে তাৰ যাব ইয়াতে গতিকে এইটো মচি দিব লাগিব তো এইটো জিৰ' জিৰ' পইণ্ট এইট ত' দশমিকৰ বাওফালে দুটা জিৰ' লিখিব নালাগে এটা জিৰ' লিখিলে হ'ল কিন্তু ইয়াত মন কৰিবা ইয়াত কিন্তু তোমালোকে এইট নেলেখি লিখি নিদিবা কাৰণ এইটটো দশমিকৰ পিছত আছে গতিকে দশমী ঘৰ যদি পিছত থাকে দশমিক দিবই লাগিব ইয়াতে কি আছে চাই লোৱা এইটো আছে ওৱান পইণ্ট জিৰ' ফাইভ আছে এনেকৈ পুৰণ হ'ব দহেৰে দশত এটা শূন্য আছে গতিকে দশমিক য'ত আছিল তাৰপৰা একঘৰ শুভ লাগিব ত' ইয়াৰ পৰা এইখিনি যাব এইটো মচি দিব লাগিব টেন পইণ্ট ফাইভ এইটো ভালকৈ লিখিলেও টেন পইণ্ট ফাইভ কেশ নাম্বাৰ থ্ৰী মান নিৰ্ণয় কৰা ইয়াতো মান নিৰ্ণয় কৰিব দিছে তাৰে প্ৰথম কেশচনটো জিৰ' পইণ্ট ফাইভ ওৱান ইণ্টু জিৰ' পইণ্ট ফাইভ ইয়াতে যি দুটা সংখ্যা পূৰণ কৰিম দুআটাতে দশমিক আছে এইটো কিদৰে সমাধান কৰিব লাগিব চাই লোৱা এইটো দুটা পদ্ধতি কৰি দেখুৱাম তো জিৰ' পইণ্ট ফাইভ ওৱান আমি প্ৰথমে দশমিকটো গুচাই দিম অৰ্থাৎ এইটো আমি লিখিম জিৰ' ফাইভ ওৱান অৰ্থাৎ জিৰ'টো নেদেখিলে ভাগ পালে ফাইভ ওৱান দশমিকৰ পিছত আমি এক দিম দশমিক পিছত দুটা অংক আছে গতিকে দুটা শূন্য পূৰণ এইটোও আমি সংখ্যাটো জিৰ' নিদিয়াকৈ ফাইভ লিখিম দশমিকৰ পিছত এটা অংক আছে গতিকে একৰ বেছি এটা শূন্য এতিয়া আমি যদি তলত পূৰণ কৰোঁ তলত হ'ব এশৰ লগত দহ পূৰণ কৰিলে হ'ব এক হাজাৰ এতিয়া ফিফটি ওৱানৰ লগত ফাইভ পূৰণ এইটো পূৰণ কৰিলে পাম পাঁচ এক গুণ পাঁচ আৰু পাঁচ পাঁচ গুণ পঁচিছ এইটো এতিয়া আকৌ আমি দশমিক পাতিম ওপৰৰ সংখ্যাটো হৈছে টু ফাইভ ফাইভ আমি হৰণ কৰি আছোঁ এক হাজাৰ অৰ্থাৎ এইটো এনেকুৱা আৰু হে তলত থকা মানে হৰণে বুজায় তো এই এক হাজাৰৰ যিটো হৰণ এক হাজাৰত কিমানটা জিৰ' আছে তিনিটা জিৰ' আছে তো এই সংখ্যাটোৰ সোঁফালৰ পৰা তিনি অংক বাওঁফালে আমি দশমিক দিব লাগিব অৰ্থাৎ সোঁফালৰ পৰা এক দুই তিনি দশমীৰ পিছত একো নেদেখিলে এইটো বেয়া দেখি গতিকে এটা জিৰ' দিব লাগিব জিৰ' পইণ্ট টু ফাইভ ফাইভ এইটোৱে উত্তৰ এতিয়া এই গণিতটোৱে মই আৰু এটা পদ্ধতি তোমালোকে কৰি দেখুৱাই আছোঁ সেইটো হৈছে যে জিৰ' পইণ্ট ফাইভ ওৱান ইণ্টু ফাইভ আমি প্ৰথমে দশমিক নিজে কি পূৰণ কৰিম ফিফটি ওৱানৰ লগত ফাইভ পূৰণ কৰিম ফাইভ পূৰণ কৰিলে পাঁচ গুণ পাঁচ পাঁচ পাঁচগুণ পঁচিছ টু ফাইভ ফাইভ এতিয়া আমি চাম যে মুঠ কিমান অংক বাওঁফালে দশমিক হ'ব দুটাই মিলি পেলাই যেনেকৈ এইটোত আছে এক দুই এইটোত আছে একঘৰ বাওঁফালে তো এক অংক দুই অংক এইটো মিলি পেলাই তিনি অংক তো আমি ইয়াতে উত্তৰত তিনি অংক বাওঁফালে দশমিক দিব লাগিব তো এক দুই তিনি ইয়াতে হ'ব আৰু দশমিকৰ পিছত বাওফালে খালী ৰাখিব নালাগে এটা জিৰ' দিবা জিৰ' পইণ্ট টু ফাইভ ফাইভ টু নাম্বাৰ ইয়াতেও আমি এই জিৰ' পইণ্ট টু ফাইভৰ লগত জিৰ' পইণ্ট টু ফাইভ পূৰণ আমি প্ৰথমে দশমিকটো গুচাই দিম গতিকে টুৱেণ্টি ফাইভ আৰু তলত হ'ব এক দিব লাগিব দশমিকৰ পিছত দুই অংক গতিকে দুটা শূন্য তো এইটো একেই টুৱেণ্টি ফাইভ বাই ওৱান হাণ্ড্ৰেড এতিয়া আমি তলত যদি এশৰ লগত এশ পূৰণ কৰোঁ এক আৰু এক পূৰণ কৰিলে এক হ'ব আৰু মোৰ শূন্য আছে এক দুই তিনি চাৰি এক দুই তিনি চাৰি এতিয়া টুৱেণ্টি ফাইভৰ লগত টুৱেণ্টি ফাইভ পূৰণ তো পুৰণটো তোমালোকে নিশ্চয় কৰিব পাৰিবা যে টুৱেণ্টি ফাইভৰ লগত টুৱেণ্টি ফাইভ পূৰণ কৰিলে কি হ'ব এইটো এনেকুৱা হ'ব অৰ্থাৎ এইটো ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ হ'ব ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ এতিয়া আমি ইয়াৰ দশমিক কেনেকৈ দিম ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ তাক হৰণ হ'ব দহ হাজাৰেৰে ইয়াতে জিৰ' কিমানটা আছে এক দুই তিনি চাৰি তো হৰণ হ'লে দশমিক বাওঁফালে যাব গতিকে ইয়াৰ পৰা হিচাপ কৰিব লাগিব সোঁফালৰ পৰা এক দুই তিনি চাৰি তাৰপিছত দশমিক ইয়াতে তিনিটা অংক আছিলে কিন্তু দশমিকটো চাৰিঘৰ বাওফালে যাব সেইকাৰণে শূন্য দি পেলাই চাৰি মিলোৱা হৈছে এতিয়া দশমিকৰ বাওফালে আকৌ এটা জিৰ' দিবা জিৰ' পইণ্ট জিৰ' ছিক্স টু ফাইভ এইটো উত্তৰ এইটো আমি আৰু এটা পদ্ধতি কৰি দেখুৱাই আছোঁ তোমালোকক সেইটো কি জিৰ' পইণ্ট টু ফাইভ ইণ্টু জিৰ' পইণ্ট টু ফাইভ এইটো দশমিক নিদিয়াকৈ আমি দশমী যদি ইগন'ৰ কৰোঁ তেতিয়া আমি কি পাম টুৱেণ্টি ফাইভ আৰু এইটোও টুৱেণ্টি ফাইভ ত' টুৱেণ্টি ফাইভৰ লগত টুৱেণ্টি ফাইভ পূৰণ কৰিলে আমি এইমাত্ৰ দেখুৱাইছোঁ এইটো হ'ব ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ গতিকে আমি ইয়াতে লিখিম ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ এতিয়া যি দুটা সংখ্যা পূৰণ কৰিছোঁ আমি এই দুটা চাব লাগিব এইটোতো দশমিক আছে এইটোতো দশমিক তো ইয়াতে এক ঘৰ দুই ঘৰ বাওফালে ইয়াতেও দুই ঘৰ বা ফালে তেতিয়াহ'লে মোৰ কিমান ঘৰ বা কিমান অংক বাওঁ পালে মোৰ দুটাই মিলি পেলাই মুঠ হ'ব এক দুই তিনি চাৰি ত' আমি উত্তৰ আগত চাৰি অংক বাওঁফালে হ'ব এক দুই তিনি শূন্য দি পেলাই চাৰিটা মিলি হৈছে তো চাৰি অংক বাওফালে দশমিক হ'ব ইয়াতে আৰু দশমিকৰ বাওফালে সদায় এটা জিৰ' দি ৰাখিবা কুৱেশ্যন নম্বৰ থ্ৰী ইয়াতে ওৱান পইণ্ট ফাইভ ছেভেন আৰু ইণ্টু থ্ৰী পইণ্ট ফাইভ ফাইভ এইটো যদি আমি দশমীক গুচাই দিওঁ আমি লিখিব লাগিব যি আছে এইটো আগত লিখি ল'ব ওৱান ফাইভ চেভেন তলত হ'ব যিহেতু দশমিক পিছত দুটা অংক আছে আমি একৰ পিছত দুটা শূন্য অৰ্থাৎ এশ এইটো থ্ৰী হাণ্ড্ৰেড ফিফটি ফাইভ দশমিক বিষয়ত দুটা অংক গতিকে একৰ পিছত দুটা শূন্য এতিয়া এশৰ লগত এশ পূৰণ কৰিলে কি হ'ব এক পূৰণ এক এক হ'ব আৰু চাৰিটা শূন্য এতিয়া ওৱান ফিফটি ছেভেন ইনটু থ্ৰী ফাইভ ফাইভ এতিয়া এই দুটা পূৰণ পূৰণ কৰিলে কি হ'ব তলত আছে একৰ বৈশ্য চাৰিটা শূন্য আৰু ওৱান ফিফটি চেভেন আৰু থ্ৰী ফিফটি ফাইভ তোমালোকে পূৰণটো নিশ্চয় কৰিব পাৰিবা এইদৰে পূৰণ হ'ব গতিকে এতিয়া এই এই দুটা সংখ্যা পূৰণ কৰি আমি কি পাইছোঁ ফাইভ ফাইভ ছেভেন থ্ৰী ফাইভ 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 ছেভেন থ্ৰী ফাইভ এতিয়া আমি দশমিক প্লেচ কৰিব লাগিব চাই লোৱা ফাইভ ফাইভ ছেভেন থ্ৰী ফাইভ এইটো হৰণ কৰিব লাগিব দহ হাজাৰ ইয়াতে কিমানটা শূন্য আছে এক দুই তিনি চাৰি গতিকে আমি সোঁফালৰ পৰা চাৰি অংক বাওঁফালে এক দুই তিনি চাৰি অৰ্থাৎ ফাইভ পইণ্ট ফাইভ ছেভেন থ্ৰী ফাইভ এইটোৱেই উত্তৰ তো এইটো আৰু এটা পদ্ধতি তোমালোক কৰি দেখাই আছোঁ এইটো ওৱান পইণ্ট ফাইভ ছেভেন ইণ্টু থ্ৰী ফাইভ ফাইভ এতিয়া দশমিক নিদিয়াকৈ ওৱান ফিফটি চেভেন আৰু থ্ৰী হাণ্ড থ্ৰী হাণ্ড্ৰেড ফিফটি ফাইভ পূৰণ কৰিলে আমি পাওঁ ফাইভ ফাইভ ছেভেন থ্ৰী ফাইভ অৰ্থাৎ দশমিক নিদিয়াকৈ এইদৰে পূৰণ কৰিবা হা পূৰণ কৰিলে আমি যি পাম এইটো লিখিম ইয়াৰ পিছত আমি দশমিক গণি পেলাই পাতি দিম সেইটো কি দুয়োটা সংখ্যাত মিলি পেলাই কিমান ঘৰ বাওঁফালে দশমিক এই সংখ্যাটোত এক অংক দুই অংক বাওঁফালে এইটোত এক দুই বাওঁফালে তো এক দুই তিনি চাৰি মোট চাৰি অংক বাওঁফালে দশমিক দিব লাগিব সোঁফালৰ পৰা এক দুই তিনি চাৰি ইয়াতে দশমিক ফাইভ পইণ্ট ফাইভ ছেভেন থ্ৰী কুৱেশ্যন নাম্বাৰ ফ'ৰ ইয়াতে আমি এইটোও দুটা পদ্ধতি কৰি দেখুৱাম যাতে তোমালোকৰ বুজাৰ সুবিধা হয় ফাইভ পইণ্ট ছেভেন ইয়াৰ যদি দশমিক গুচাই দিওঁ আমি লিখিব লাগিব ফিফটি ছেভেন দশমীৰ পৃথিৱীত যদি এটা অংক আছে গতিকে একৰ পিছত এটা শূন্য ইয়াতে থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফাইভ দশমৰ পিছত দুই অংক গতিকে একৰ পিছত দুটা শূন্য এতিয়া দহ আৰু এশ পূৰণ কৰিলে হ'ব একৰ পিছত তিনিটা শূন্য ইটো ফিফটি চেভেন ইন্টু থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফাইভ তলত ওৱান থাউজেণ্ড ফিফটি ছেভেন ইন্টু থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফাইভ তোমালোকে পূৰণ কৰা নিশ্চয় পাৰিবা সেইকাৰণে মই আৰু পূৰণ কেনেকৈ কৰিব লাগে দেখুওৱা নাই কিন্তু এই দুটা পূৰণ কৰিলে থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফাইভ ইন্টু ফিফটি চেভেন পূৰণ কৰিলে কিমান হয় অলৰেডি কৰি থৈছোঁ ওৱান এইট ফাইভ টু ফাইভ ওৱান এইট ফাইভ টু ফাইভ এতিয়া আমি পুৰণ পুৰণোপৰি যি পাইছোঁ এইটো আগত দেখিলোঁ ওৱান এইট ফাইভ টু ফাইভ এইটোক এক হাজাৰেৰে হৰণ এক হাজাৰত তিনিটা শূন্য আছে গতিকে সোঁফালৰ পৰা আমি তিনি অংক বাওঁফালে দশমিক দিব লাগিব এক দুই তিনি অৰ্থাৎ এইটিন পইণ্ট ফাইভ টু ফাইভ এতিয়া এইটো এই ধৰণে নকৰাকৈ আমি ডাইৰেক্ট কৰিব পাৰোঁ এইটো হৈছে ফাইভ পইণ্ট ছেভেন ইণ্টু থ্ৰী পইণ্ট টু ফাইভ আমি দশমিক যদি বাদ দিওঁ এইটো হ'ব ফিফটি চেভেন অৰ্থাৎ এইটো এইটো বাদ দিলে থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফাইভ দশমিক নিদিয়াকৈ যদি পূৰণ কৰোঁ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফাইভ আৰু ফিফটি ছেভেন আমি এইটো পাম ওৱান এইট ফাইভ টু ফাইভ এতিয়া আমি এই দুটা সংখ্য়াত মিলি পেলাই মুঠ কিমান ঘৰ বাওফালে দশমী এইটো চাম ইয়াতে আছে এক ঘৰ ইয়াতে দুই ঘৰতে মুঠ হ'ব এক দুই তিনি তাৰমানে সোঁফালৰ পৰা তিনি অংক বাওফালে দশমীক দিব লাগিব কুৱেশ্যন নাম্বাৰ ফাইভ এইটো আমি দুটা পদ্ধতি কৰিলে আমি প্ৰথমে এই সংখ্যাটো যদি দশমীক গুচাই দিওঁ দশমী নিদিয়াকৈ আমি ওৱান জিৰ' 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 থ্ৰী দশমিকৰ পিছত দুটা অংক গতিকে একৰ পিছত দুটা শূন্য দিব লাগিব এইটো একে আমি দশমী নিদিয়াকৈ হ'ব বাইছ তলত দশমৰ পিছত যিটো এটা অংক গতিকে আমি এটা জিৰ' এতিয়া তলত এশ আৰু দহ পূৰণ কৰিলে হ'ব একৰ পিছত তিনিটা শূন্য ওপৰত ওৱান জিৰ' জিৰ' থ্ৰী ইণ্টু টুৱেণ্টি টু এতিয়া তলততো এক হাজাৰে আছে এক এতিয়া ওৱান জিৰ' জিৰ' থ্ৰী ইণ্টু টুৱেণ্টি টু এইটো পূৰণ কৰিলে কি হ'ব মই অলৰেডি কৰি থৈছোঁ এইটো হ'ব টু টু জিৰ' জিৰ' ছিক্স ছিক্স এতিয়া এই তলত আছে এক হাজাৰ অৰ্থাৎ এক হাজাৰেৰে পূৰণ এই ধৰণৰ এক হাজাৰ এশ অৰ্থাৎ জিৰ' জিৰ' থকা সংখ্যাৰে পূৰণ কৰা একদম সহজ এক হাজাৰত কিমানটা শূন্য আছে এক দুই তিনি আমি এই সংখ্যাটোত সোঁফালৰ পৰা তিনি অংক বাওঁফালে দশমিক দিব লাগিব এক দুই তিনি অৰ্থাৎ ইয়াতে দিব লাগিব এইটো উত্তৰ তো এইটো যদি আৰু এটা পদ্ধতি কৰোঁ এইটো তোমালোকে জানা অলৰেডি কৰা হৈছে ওৱান জিৰ' জিৰ' পইণ্ট জিৰ' থ্ৰী ইণ্টু টু পইণ্ট টু আমি দশমিক যদি বাদ দিওঁ সংখ্যাটো কি পাম ওৱান জিৰ' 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 থ্ৰী অৰ্থাৎ এইটো তাৰ লগত বাইছ পূৰণ কৰিলে হ'ব এই সংখ্যাটো অৰ্থাৎ এনেদৰে পূৰণ কৰি তোমালোকে পূৰণ ফলটো লিখি দিবা টু টু জিৰ' জিৰ' ছিক্স ছিক্স এতিয়া বেলেগ একো নাই দুটা সংখ্যাই মিলি পেলাই মোট কিমান অংক বাওঁফালে দশমিক হ'ব ইয়াত আছে এক দুই ইয়াত আছে এক অংক বাওফালে মোট এক দুই তিনি অংক বাও ফালে দশমিক অৰ্থাৎ এক দুই তিনি ইয়াতে হ'ব দক্ষিণিক ছয় নম্বৰ প্ৰশ্ন ইটো আমি দুটা পদ্ধতি কৰিম এই সংখ্যাটোৰ যদি দশমিক গোচাও হ'ব ওৱান জিৰ' ওৱান জিৰ' ওৱান দশম পিছত দুই ঘৰ গতিকে একৰ বিষয়ে দুটা শূন্য এইটো একে ওৱান জিৰ' ওৱান দশম পিছত দুটা অংক গতিকে একৰ বিষয়ে দুটা শূন্য আমি তলৰকেইটা যদি পূৰণ কৰোঁ একৰ লগত এক পূৰণ কৰিলে এক হ'ব আৰু মোৰ চাৰিটা শূন্য আৰু ওপৰত আছে ওৱান জিৰ' ওৱান জিৰ' ওৱান ইণ্টু ওৱান হাণ্ড্ৰেড ওৱান এতিয়া পূৰণ কৰা তোমালোকে নিশ্চয় পাৰিবা সেইকাৰণে মই এই দুটা সংখ্যা পূৰণ কৰিলে কি হ'ব অৰ্থাৎ ওৱান জিৰ' ওৱান জিৰ' ওৱান তাৰ লগত এশ এক পূৰণ কৰিলে এইটো পাম ওৱান জিৰ' টু জিৰ' টু জিৰ' ওৱান এতিয়া আমি উপৰ সংখ্যাটো লিখিলোঁ দশমিকটো পিছত পাতিম জিৰ' ওৱান এই এই ইয়াক হৰণ হ'ব দহ হাজাৰৰ ইয়াতে শূন্য আছে এক দুই তিনি চাৰি অৰ্থাৎ আমি সোঁফালৰ পৰা এক দুই তিনি চাৰি অংক বাওঁফালে দশমিক দিলে হৈ যাব এইটো আৰু এটা শ্বৰ্টকাট পদ্ধতি আছে এইটো হৈছে ওৱান হাণ্ড্ৰেড ওৱান পইণ্ট জিৰ' ওৱান ইণ্টু ওৱান পইণ্ট জিৰ' ওৱান এইটো একদম সহজভাৱে তোমালোকে এই দশমিক নিদিয়াকৈ সংখ্যাটো কি হ'ব এনেকুৱা হ'ব এইটো হ'ব এশ এক এই দুটা পূৰণ কৰি যি পাবা সেইটো লিখিবা ওৱান জিৰ' টু জিৰ' টু জিৰ' ওৱান তাৰপিছত গণিব লাগিব দুটা সংখ্যা মিলি পেলাই মোট কিমান অংক বাওঁফালে দশমিক ইয়াত আছে এক দুই ইয়াতেও এক দুই তো মুঠ কিমান হ'ব এক দুই তিনি চাৰি এক দুই তিনি চাৰি অংক বাওঁফালে দশমিক কুৱেশ্যন নাম্বাৰ ছেভেন এইটো আমি দুটা পদ্ধতি কৰি চাওঁ এইটো হ'ব ফাইভ বাই টেন কাৰণ দশমী পিছত এটা অংক আছে এইটো হ'ব আমি ফাইভ লিখিম আগফালৰ জিৰ' লিখিব নালাগে দশমিখৰ পিছত দুটা অংক গতিকে একৰ পিছত দুটা শূন্য এইটো তলত কেইটা যদি পূৰণ কৰোঁ আমি পাম এক হাজাৰ আৰু ওপৰত পাছৰ লগত পাছ পূৰণ কৰিলে পঁচিছ পাম এতিয়া টুৱেণ্টি ফাইভ হৰণ হ'ব এক হাজাৰৰে এক হাজাৰত শূন্য আছে এক দুই তিনি গতিকে আমি তিনি অংক বাওঁফালে দশমিক দিব লাগিব কিন্তু এটা অংক আছে দুটা গতিকে এটা শূন্য দি থওঁ এতিয়া সুফালৰ পৰা এক দুই তিনি অংক বাওঁফালে দশমিক অৰ্থাৎ এইটো এতিয়া দশমিকৰ বাওঁফালে সদায় এটা জিৰ' দিবা যদি বেলেগ সংখ্যা নাথাকে এইটো উত্তৰ তো এইটো যদি আমি আৰু এটা পদ্ধতি কওঁ তেতিয়া আমি পাম জিৰ' পইণ্ট ফাইভ ইণ্টু জিৰ' পইণ্ট জিৰ' ফাইভ ইয়াতে আগফালৰ জিৰ'বিলাক লিখিব নালাগে ইয়াতে কি আছে ফাইভ আৰু ইয়াতেও ফাইভ ফাইভ ইণ্টু ফাইভ কিমান হ'ব টুৱেণ্টি ফাইভ ত' ইয়াতে লিখিবা টুৱেণ্টি ফাইভ এতিয়া চাবা যে দুটা অংকই মিলি পেলাই মোট কিমান অংক বাফালে দশমিক হ'ব এক অংক আৰু এইটোত আছে এক অংক দুই অংক মুঠ হ'ব এক দুই তিনি এক দুই শূন্য দি পেলাই তিনিটা মিলাবা এক দুই তিনি অংক বাওফালে দশমিক অৰ্থাৎ জিৰ' পইণ্ট জিৰ' টু ফাইভ ইজ দ্য আচাৰ কোৱশ্চন নাম্বাৰ এইট তো এইটো আমি ওৱান পইণ্ট ফাইভ ওৱান এইটো আমি দশমিক নিদিলে হ'ব ওৱান ফিফটি ওৱান দশমীৰ পিছত দুই অংক গতিকে একৰ পিছত দুটা শূন্য এইটো একে ফাইভ ওৱান ফাইভ দশমিকৰ পিছত দুইটা ঘৰ গতিকে একৰ পিছত দুটা শূন্য এতিয়া তলৰত এশ আৰু এশ পূৰণ কৰিলে হ'ব একৰ পিছত চাৰিটা শূন্য এতিয়া ওৱান ফাইভ ওৱান ইন্টু ফাইভ ওৱান ফাইভ একৰ পিছত চাৰিটা শূন্য ওৱান ফিফটি ওৱান আৰু ফাইভ হাণ্ড্ৰেড ফিফটিন অৰ্থাৎ ওৱান ফাইভ ওৱান আৰু ফাইভ ওৱান ফাইভ পূৰণ কৰিলে কি হ'ব অলৰেডি মই কৰি থৈছোঁ এইটো হ'ব চেভেন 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 ছিক্স ফাইভ এতিয়া দশমিক পাতিব লাগিব আমি আগত পূৰণ ফলটো লিখি লওঁ ছিক্স ফাইভ গতি ইয়াক দহ হাজাৰ ইয়াতে শূন্য আছে এক দুই তিনি চাৰি গতিকে সোঁফালৰ পৰা চাৰি ঘৰ বাওঁফালে দশমিক দিব লাগিব এক ঘৰ দুই তিনি চাৰি অৰ্থাৎ ছেভেন পইণ্ট ছেভেন ছেভেন ছিক্স ফাইভ হ'ল এনচাৰ আৰু এটা পদ্ধতি যদি কৰোঁ সেইটো হয় একে গতিকে ওৱান পইণ্ট ফাইভ ওৱান ইন টু ফাইভ পইণ্ট ওৱান ফাইভ দশমিক যদি নিদিওঁ তেতিয়াহ'লে এইটো ওৱান ফিফটি ওৱান অৰ্থাৎ এইটো আৰু ফাইভ হাণ্ড্ৰেড ফিফটিন এই দুটা পূৰণ কৰিলে কি হয় আমি অলৰেডি পাইছোঁৱেই এইটো হ'ব পূৰণৰ ফল এতিয়া আমি দশমিক পাতিব লাগিব দুটা সংখ্যা মিলি পেলাই মোট কিমান অংক বাওফালে দশমিক এক দুই তিনি চাৰি উত্তৰত এক দুই তিনি চাৰি অংক বাওফালে দশমিক দিব লাগিব অৰ্থাৎ ছেভেন পইণ্ট ছেভেন ছেভেন ছিক্স ফাইভ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে গণিতবোৰ বুজি পাইছানে নাই কমেণ্ট কৰি জনাবা চেনেলটো লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ মাজত বহুত বেছি পৰিমাণে শ্বেয়াৰ কৰিবা থেংক ইউ